Bye, Fate Boy. আমিও ভালে আছো। মোর চ্যানেলৰ নতুন ভিডিওলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছো। আৰু মাঘ বিহুটো লাগি আছে বাৰু, তো মাঘ বিহু মই একদম সিম্পলভাৱে দেখালো, আপোনালোকে চালে দেখিলে বাৰু, একদম সিম্পলভাৱে দেখালো, কোনো হাই ৰুমি নাই এনে। আৰু এবাৰ আমাৰ বিহুটো ঠাণ্ডা ঠাণ্ডাই গ'ল, আৰু মানে মানুহখন আহি আছিলে বাৰু, কিন্তু মই মানে ভিডিঅ' কৰিবলৈ নহ'ল। তো যি কি নহওক, অকণমান শ্বেয়াৰ কৰিলোঁ বাৰু, আৰু সকলোৰে ভিডিঅ'বোৰ চালোঁ, বহুত ভাল লাগিলে। আৰু মই আজি মানে কি কৰি আছোঁ, অকণমান ফ্ৰী টাইম পালোঁ, তো ভাবিলোঁ পেলনীয়া বস্তুৰে অকণমান কিবা এটা ভাল কৰোঁ, সেইকাৰণে ভাবিলোঁ ইয়াত মই অকণমান ফুলৰ পুলি লগাই আছোঁ। ইয়াত চাওকচোন, মই ইয়াত যিমান বস্তু মানে যিমান বস্তুত মই পুলিবোৰ লগাই আছোঁ, সকলোবোৰ বস্তু পেলনীয়া বস্তু হয়। এইবোৰ মানে এইবোৰ বাল্টিবোৰ অকণমান ফাটি গৈছে, বাল্টিবোৰ যিবোৰ এতিয়া কাম নিদিয়ে। আৰু এইবোৰ তেলৰ বটল হয়, আৰু কিছুমান মাটিৰ ঘটি, আৰু কিছুমান গিলাচ, এইবোৰ মানে সকলোবোৰে পেলনীয়া বস্তু হয়, যিবোৰ মানে আমাৰ ঘৰত মানে দৰকাৰ নাই। আৰু সেইবোৰ বস্তুবোৰেৰে মই অকণমান ট্ৰাই কৰিছোঁ কিবা এটা, তো মোক জনাবচোন কেনে হৈছে। এয়া চাওক, এইটো এটা পনীৰৰ টেমা হয়, পনীৰৰ সেইদিনা পনীৰ খোৱা হৈছিলে, তো এইটো এনে আছিলে, তো ভাবিলোঁ এইটো অকণমান কামত লগাওঁ। আৰু এইফালে আছে এইবোৰ দৈ, দৈ অনা এইবোৰ কণ্টেইনাৰ আছিলে, তো দৈ অনা কণ্টেইনাৰত মই অকণমান ফুলৰ পুলি লগাইছোঁ। আপোনালোকে ট্ৰাই কৰিব পাৰে ঘৰত এইবোৰ বস্তুৰে। আৰু এইফালে আছে এইবোৰ চাইছে আপোনালোকে কি কি বস্তু বনাইছোঁ। আৰু এইফালে আছে সেইদিনা আমি ঘৰতে খোৱা, আপোনালোকে বিহুৰ ভিডিঅ'টো চাইছে চাগে, মই এইবোৰ মানে পানী খাইছিলোঁ আমি এইবোৰ হেৰিৰে। তো ভাবিলোঁ এইটোতো ফুলৰ পুলি লগাওঁ, গ্লাছটো দেখিবলৈ ধুনীয়া, সেইকাৰণে ভাবিলোঁ এটা কৰি চাওঁ। তো ভাল লাগিলে কৰি, যদি আপোনালোকে ভাল লাগে তো আপোনালোকে ট্ৰাই কৰিব পাৰিব। আৰু আজি বাৰ্থডে এটাও আছে, তো সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তো এতিয়া মোৰ লগোৱা প্ৰায় কমপ্লিট হৈ গৈছে, তো ব'লক এতিয়া বাৰ্থডেলৈ যাওঁ আৰু দেখাও আপোনালোকক কাৰ বাৰ্থডে আছে। বলক বাৰ্থডেলে চ' ইয়াত বাৰ্থডে চিম্পুলকে হৈছে, এইফালে তাৰ ফ্ৰেণ্ডছখিনি আছে। এয়া চক চবে এবাৰ হাই কৈ দিয়া যেন, চবে হাই কৈ দিয়া। চ' এইফালে চাওক, আমাৰ এনেই ওচৰে মতা কলোৱে চিম্পুলকৈ হৈ আছে। এইফালে সকলো খুৰী, ৰিয়া, টিনা আৰু মাজু খুৰী সকলো আছে, সকলোৱে হাই কৈ আছে। আৰু আপোনালোকে আমাৰ বাৰ্থডে বয়ক ব্লেছিংছ দিব যাতে ভালকৈ থাকিব। চ' আপোনালোকে চালে
বার্থডে বয় নিজে নিজের পরিচয়টা দিলে আর স্বর্ণর বার্থডে আছে আজি, আর এফালে কেক কাটি আছে, তার বার্থডে 6টা কেক আহিছিলে, তো 3টা কেক অলরেডি কাটিলেই, আর এফালে আরো 3টা কেক এতিয়া কাটিব, আর লগতে আমার বাচ্চা আছে বাৰু, আমার বেটা, তো বলক কেক কটা চাই লো। টিকলু টিকলু লৈ লোৱা লৈ লোৱা টিকলু কিবা এটা কই দিয়ক কি কম ন বয়ে ভিডিও কলি কইছে আর তে দেয়ার মানে গাড়ি পার্টি দি আছে হ্যাঁ হাই কি খাইছে স্যার পোলা চিকেন হ্যাঁ মজা লাগিছে ভাল লাগিছে তাহলে আমি পারি ভাই এটা শিওর এই কোনে কোনে খাই আছে সক একদম পুরা ডবাই আছে সক মামা ইমান উঠি গেছে এই জনে এফালে এই জনে এফালে এই জনে সো তার বার্থডে লগতে আজি গাড়ি পার্টিও দিলে আপনাদের সকলে আশীর্বাদ করব যাতে আর ডাঙর মানুষ হব পারে তো ঠিক আছে দেখা হয়েছে নেক্সট ভিডিওত আজি ভিডিওটি ইয়াতে শেষ করেছো যদি ভাল লাগে লাইক কমেন্ট করিব লগতে সাবস্ক্রাইব করে কাখতে থাকা বেল আইকনটো প্রেস করে দিব আর দেখা হয়েছে নেক্সট ভিডিওত টাটা।